ডিটক্স ৱাটাৰ হৈছে এনে এবিধ পানী যিবিলাক পানীত খাদ্য দ্ৰব্য তিয়াই ৰখা হয় তিনি ঘণ্টাৰ পৰা আঠ ঘণ্টাৰ ভিতৰত সেই পানী খালে শৰীৰৰ পৰা দূষিত পদাৰ্থবিলাক পায়খানা আৰু পেচাবৰ যোগেদি বাহিৰলৈ ওলাই যায় অৰ্থাৎ টক্সিনবিলাক বাহিৰলৈ ওলাই যায় বজাৰৰ পৰা কিনি অনা যিমান খাদ্য দ্ৰব্য থাকে তাত সৰহভাগতেই কেমিকেলছ থাকে সেইকাৰণে টক্সিন খোৱাই হয় প্ৰিয়দৰ্শক গৰম দিনত কলিয়াম আৰু পদিনাৰ কম্বিনেশ্যন কিমান ধুনীয়াকৈ মিলে নহয়নে বাৰু সেই কম্বিনেশ্যনতে আজি ডিটক্স ৱাটাৰৰ ভিডিঅ' এটা লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আশা কৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব কিনি অনা আম নিমখ অথবা খোৱা চ'দাৰে ধুবই লাগিব উপায় নাই নিমখেৰে আমটো ভালদৰে ঘঁহি লৈছোঁ এইবেলি আমাৰ ঘৰৰ আমজোপা বহুত ফুলিছিল কিন্তু এটাও নেলাগিল এনেকুৱা হ'লে বৰ দুখ লাগে নহয়নে বাৰু আপোনালোকৰো হৈছে নেকি এনেকুৱা আমটো বাকলি গুচাই লৈছোঁ বাকলিৰে সৈতেও দিব পাৰে কিন্তু বজাৰৰ পৰা কিনি অনা আম সেইকাৰণে মই বাকলি গুচাই লৈছোঁ বাকলি গুচাই হৈ গৈছে এতিয়া আকৌ এবাৰ নুধো বাকলিখিনি পেলাই দিম আমটো এতিয়া কাটি লৈছোঁ ইচ্ছা কৰিলে পিহনাত পিহি ল'ব পাৰে মই কিন্তু পিহনাত নিপিহো এনেকৈ চকল চকলকৈ দীঘলীয়াকৈ কাটি ল'ম পাকঘৰত থকা খাদ্য সামগ্ৰীৰে গোটেই বছৰটো ডিতক্স ৱাটাৰ প্ৰস্তুত কৰি খাই থাকিব পাৰি ডিতক্স ৱাটাৰে শৰীৰৰ পৰা টক্সিনবিলাক দূৰ কৰে পায়খানা পেচাব ক্লিয়াৰ কৰি পায়খানা পেচাবৰ লগত যিমান টক্সিন আছে চব বাহিৰ কৰি দিব পাৰে এইটো কাৰ্টুনত থকা পদিনা জোপাই চলাই আছে আৰু পদিনাৰ আগ কেইটামান লৈ লৈছোঁ এইখিনি দুটা চিচাৰ বটল ভালদৰে ধুই লৈ লৈছোঁ এতিয়া মই আমখিনি কুটি লওঁ কুটি মানে যিমান পাৰোঁ সিমান মিহি কৰি ল'ম আমখিনি মই এতিয়া ভৰাই দিছোঁ পানীৰ লগত আমৰ টুকুৰা যিকেইটা যায় সেইকেইটুকুৰা এটুকুৰাও নেৰু গোটেইকেইটুকুৰা চোবাই গিলি থৈ দিম সৰু টুকুৰাকেইটা ইয়াত ভৰাইছোঁ আম ভৰাই হৈ গৈছে ঔষধি গুণেৰে পুষ্ট পুদিনাৰ কথা আমি সকলোৱে জানো আগটো গোটেই গোটেই দিব পাৰে অথবা অলপ মোহাৰি চিঙি ভাঙি দিব পাৰে পুদিনাই সৌন্দৰ্য আৰু স্বাস্থ্য দুয়োটাই ৰক্ষা কৰে গতিকে পুদিনা খাব লাগে বিশেষকৈ গৰম দিনত যদি পুদিনা খাব পৰা যায় শৰীৰটো বহুত শীতল হয় আৰু লগতে মনটো ভাল লাগে তালমিচিৰি কলিয়াম খুবেই টেঙা হ'ব টেঙাকৈ যদি খাব পাৰে ভাল কথা কিন্তু যদি টেঙাকৈ খাব নোৱাৰে তেতিয়াহ'লে যিকোনো এবিধ মিঠা ল'ব লাগিব মই ইয়াত তাল মিচিৰি দি দিছোঁ এই বটলটোত গুৰ দি দিছোঁ গুৰ দিলেও খাবলৈ খুব ভাল হয় খোৱাৰ সময়ত অলপমান মৌ লৈও খাব পাৰে মৌ জোল লৈ কিন্তু মই এনেকৈ গুৰ দি খাই বেছি ভাল পাওঁ বিশুদ্ধ খোৱা পানী ফিল্টাৰ পানী ঢালিব লাগিব পানীখিনি ঢলাৰ পৰাই আম পদিনা তাল মিচিৰি আৰু গুড়ৰ ঔষধি গুণবিলাক খাদ্য গুণবিলাক পানীত ৰিলিজ হ'বলৈ আৰম্ভ কৰিব গতিকে এঘণ্টাৰ পৰা আঠ ঘণ্টাৰ ভিতৰত উপযুক্ত সময় খাবলৈ মই কিন্তু তিনি ঘণ্টামান পিছৰ পৰাই খাবলৈ আৰম্ভ কৰিম হৈ গ'ল ডিটক্স আটাৰ হৈ গ'ল মানে এতিয়াও খাবলৈ হোৱা নাই আমি প্ৰস্তুতিহে কৰিছোঁ আম আৰু পদিনা এনেকৈ যদি কমেও তিনি ঘণ্টাৰ পৰা চাৰি ঘণ্টাৰ ভিতৰত ৰাখি খাব পাৰে তেতিয়াহ'লে সেই পানীখিনিত আপুনি যিমানখিনি সতেজতা লাগে সিমানখিনি সতেজতা পাব গৰমত আম পদিনাৰ কথা ক'বই নালাগে কেনেকুৱা এয়া চাওক এইখিনি গুড় যদি গুড় নাই তেতিয়াহ'লে চেনি খাব পাৰে কিন্তু মই চেনি সাধাৰণতে ডিটক্স ৱাটাৰত চেনি এভইড কৰোঁ মিঠা লাগে সেইকাৰণে তাল মিচিৰি আৰু গুড় লওঁ এটা কথা মনত ৰাখিব যেতিয়া ডিটক্স ৱাটাৰ প্ৰস্তুত কৰিব তেতিয়া প্লাষ্টিক অথবা যিকোনো মেটেলৰ ধাতুৰ বটল ব্যৱহাৰ নকৰিব এনেকৈ চিচাৰ বটল আৰু চিচাৰে ব্যৱহাৰ কৰিব কাৰণ যেতিয়া এই আম পুদিনাৰ পৰা বা যি খাদ্য দ্ৰব্যৰে আপুনি ডিটক্স ৱাটাৰ প্ৰস্তুত কৰিব সেই খাদ্য দ্ৰব্যই যেতিয়া ৰিলিজ কৰে গাৰ পৰা খাদ্ৰব্যখিনি তেতিয়া প্লাষ্টিক অথবা ধাতুৰ হ'লে মানে তাত যিকোনো ধৰণৰ এটা ৰিয়েকশ্যন হ'ব পাৰে ইয়াত কিন্তু নহয় চিচাত নহয় এইখিনি আম পদিনা আৰু তালমিচিৰিৰ ডিটক্স ৱাটাৰ এইখিনি আম পদিনা আৰু গুড়ৰ ডিটক্স ৱাটাৰ ইতিমধ্যেই তিনি ঘণ্টা হৈ গৈছে আজি ঘৰত আছো দেওবাৰ গতিকে একো দিগদাৰ নাই তিনি ঘণ্টা হ'লেই খাব পাৰি আৰু দিনটো খাই থাকিম লাহে লাহে খোৱাৰ আগত অলপ জোকাৰি লৈছোঁ ইচ্ছা কৰিলে চিয়া চিডছ দিব পাৰে মই কিন্তু আজি চিয়া চিডছ দিয়া নাই সকলোতে চিয়া চিডছ দি ভালো নালাগে এতিয়া অলপ খাম ৰংটো চাওক কি ধুনীয়া হৈছে বঢ়িয়া অট'মেটিক চৰ্বত এইকণ যে খালোঁ মই এতিয়া আৰু অকণমান পানী ভৰাই থৈ যাম এইদৰে তিনি ঘণ্টাৰ পৰা আঠ ঘণ্টালৈকে খাব পাৰিম বেছি যদি গৰম হয় তেতিয়াহ'লে বেছি সময় নাৰাখিব আঠ ঘণ্টাতকৈও বেছি নাৰাখিব কাৰণ ভেঁকুৰ হৈ যাব পাৰে মন কৰিব বহুত বেছি গৰম হ'লে ফ্ৰিজত ৰাখি থ'ব আৰু নহ'লে এনেকৈ আজি বতৰ ডাৱৰীয়া গতিকে মই বাহিৰতে ৰাখিছোঁ বৰফ চৰফ দিয়া নাই তেনেকৈ খাবলৈ খুব ভাল হৈছে মই বাহিৰত ৰাখিয়ে খাইছোঁ প্ৰিয়দৰ্শক আম পদিনাৰ দীটক ছোৱাতাৰৰ ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰক শ্বেয়াৰ কৰক আৰু মতামত দিয়ক আপোনালোক কুশলে থাকক আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ল'লোঁ নমস্কাৰ ঘৰত যদি পদিনা আছে তেতিয়াহ'লে গোটেই বছৰটো পাবই আমৰ বতৰ আমো পাব এতিয়াও যদি আম আৰু পদিনাৰ পানী খোৱা নাই তেতিয়াহ'লে এবাৰ খাই চাব খাই ভালেই পাব লগতে উপকৃত হ'ব